আমি সম্প্ৰতি শুনিব পৰা মতে সমগ্ৰ অসমতে জাপানিজ এনকেফেলাইটিছৰ যিটো প্ৰাদুৰ্ভাৱ সেইটো ক্ৰমান্বয়ে বাঢ়ি গৈছে। এই ক্ষেত্ৰত কিন্তু আমি ধুবুৰীবাসী হিচাপে আমি ক'ব খোজোঁ যে এই ক্ষেত্ৰত আমি ধুবুৰীবাসীও আক্ৰান্ত হৈছোঁ। আজি এসপ্তাহমান আগতে আমাৰ এই ধুবুৰীৰ ইটো মূৰত অৰ্থাৎ বহলপুৰৰ পৰা আৰম্ভ কৰি ধুবুৰী সদৰ ধুবুৰীলৈকে আমি দুটা পেচেণ্টত আক্ৰান্ত হোৱা আমাৰ দৃষ্টিলক্ষিত হৈছে। গতিকে বহলপুৰৰ আজি এসপ্তাহ আগতে এজন ষষ্ঠ মাননৰ শ্ৰেণীৰ পৰাই পঢ়ি থকা ছাত্ৰী মৌচুমী বৰুৱা নামৰ এজনী ছাত্ৰীয়ে আমাৰ বহলপুৰৰ পৰা 5 কিলোমিটাৰ আঁতৰত চাপৰত তেখেতৰ বান্ধৱীৰ ঘৰত যাওঁতে বান্ধৱীৰ ঘৰত খোৱা লোৱা কৰি অহাৰ পিছত সি ঘৰত উভতি অহাৰ পিছত জ্বৰত আক্ৰান্ত হয় আৰু লগে লগে তাক বঙাইগাঁওলৈ লৈ যোৱা হয়। কিন্তু বঙাইগাঁৱত চিকিৎসকে চাই পেলাই তেখেতক সুদূৰ মানে GMCলৈ ৰেফাৰ কৰি দিয়ে। গতিকে এতিয়া আমি জানিব পৰা মতে তেখেতে এনকেফেলাইটিছত আক্ৰান্ত হৈ আছে। ইয়াৰ উপৰিও আমাৰ এই বহলপুৰৰে বাসিন্দা অমল ৰায় নামৰ এজন অসম আৰক্ষীত কৰ্মৰত এজন ব্যক্তি, তেখেতে অসম আৰক্ষীত কৰ্মৰত হৈ আছে আৰু তেখেতে সদৰ ধুবুৰীত আছিলে। সদৰ ধুবুৰীত থকা অৱস্থাত চাকৰিত থকা অৱস্থাত তেখেতে হঠাৎ থলি পৰি যায় আৰু তেখেতক লগে লগে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আৰু লগে লগে তেওঁক চিকিৎসালয়ৰ পৰা GNRCলৈকে প্ৰেৰণ কৰা হয়। এতিয়া আমি শুনিবলৈ পাইছোঁ তেখেতৰ অৱস্থা সংকটজনক। গতিকে এই ক্ষেত্ৰত আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী তথা অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াক আমি ইয়াৰ জৰিয়তে দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ যে এই ক্ষেত্ৰত আপোনালোকৰ পদক্ষেপ কি, আপোনালোকে যথোচিত ব্যৱস্থা গ্ৰহণ কৰিছে নে নাই, আৰু যদি কৰা নাই কিয় কৰা নাই। আজি গোটেই অসমত যিটো এনকেফেলাইটিছৰ যিটো প্ৰাদুৰ্ভাৱ বাঢ়ি আছে, গতিকে আপোনালোকে যদি এনেকৈ শুই থাকে আপোনালোকৰ এই বিয়া গেম বিভাগবিলাক থকাৰ পিছতো আপোনালোকে যদি যথোপযুক্ত ব্যৱস্থা হাতত নলয় তেনেহ'লে আমাৰ এই সৰ্বসাধাৰণ ৰাইজে যিহেতু ভুগিব লগাত পৰিছে ইয়াৰ কাৰণে। গতিকে আমি ক'ব খোজোঁ যে আপোনালোকে শুই থকাৰ সময় নাই, আপোনালোকৰ যি চিটাৰ ব্যৱস্থা আছে, যি ভেকচিনৰ ব্যৱস্থা আছে, যি কৰণীয় আছে, সেই কৰণীয়খিনিও আপোনালোকে ইমিডিয়েট অতি সোনকালে যাতে আমাৰ সৰ্বসাধাৰণ ৰাইজে উপভোগ কৰিব পাৰে, সেইখিনি যাতে সুবিধা গ্ৰহণ কৰিব পাৰে, তাৰ কাৰণে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগতে অসমৰ স্বাস্থ্যমন্ত্ৰী মাননীয় কেশৱ মহন্ত ডাঙৰীয়ালৈ আমি আমাৰ বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, যদি আমাৰ এই সৰ্বসাধাৰণ ৰাইজক ৰক্ষণাবেক্ষণ দিব লগা হয় তেনেহ'লে আপোনালোকৰ এই বিয়া গেম বিভাগ অকল নামত ঢাকঢোল কোবাই থাকিলে নহ'ব। আপোনালোকে প্ৰেক্টিকেল ফিল্ডত গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট লৈ পেলাই আপোনালোকে ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰক, অভিযান আৰম্ভ কৰক, যাতে এই এনকেফেলাইটিছ যাতে আৰু দুনাই এই দুজনৰ বাহিৰে আৰু যাতে আমাক আক্ৰান্ত কৰিব নোৱাৰে তাৰ কাৰণে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ।